Xapun, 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 পাবই লাগিব সেইজনে কেৱল মোকেই প্ৰতাৰণা কৰা নাছিল দেউতাকো প্ৰতাৰণা কৰিছিল এইখিনি কথাটো শিখাই ক'লে ন গাঁৱলীয়া হ'লেও কিছুমান কথা নিজে বুজি পাওঁ সকলো কথা মুখ খুলি কোৱা প্ৰয়োজন নাই নহয় শুন মই বুজি পাইছোঁ মা তই মোক সকলো কথা খুলি ক'ব নালাগে যাক তুমি আন মানুহ বুলি ক'লা সেইগৰাকী দেৱীৰ কোলাতে মই ডাঙৰ হৈছোঁ আৰু আজি মা নথকা হ'লে তুমি মোক নিজৰ স্বামী হিচাপে নেপালাহেঁতেন মই দুয়োজনকেই কওঁ মোৰ কথাবোৰ ভাল লগা নাই কথাবোৰ মানে কি ভাল লগা নাই ঘৰখনৰ পৰা হঠাতে হাঁহি ধেমালিবোৰ কিয় নাইকিয়া হৈ গৈছে যদি আপোনালোকে মই ইয়াত থকা কাৰণে কিবা অসুবিধা পাইছে মই দুদিনমান আঁতৰি দিওঁ এনেও মাহঁতে মোক দুদিনমান থকাৰ কাৰণে মাতিয়ে আছে নালাগে মই কাইলৈ মাক ঘৰত থৈ আহিমগৈ আচলতে মা ইয়াত থকাৰ বাবেহে তোমাৰ হাঁহিবোৰ হেৰাই গৈছে তাৰমানে দুখটো মোৰ এনেকুৱা পৰিস্থিতিৰ মই সৃষ্টি কৰিছোঁ ঘৰখনত সেইটো মানে জানো কিন্তু এইটো পৰিস্থিতি মোৰ মাৰ বাবেও সৃষ্টি হোৱা নাই আমি ইয়াতে বহুত সুখত থাকোঁ বুলিয়ে তেওঁ ইয়ালৈ আহিছিলে কিন্তু যিয়ে দেখিলে কি দেখিলে মায়ে কি দেখিলে মায়ে যি দেখিছে সেয়া মোৰ কাৰণে দেখা নাই মৃন্ময় এনেও মা অহাৰ বহুদিন আগৰে পৰাই তুমি ভীষণভাৱে চেঞ্জ হৈ আছা মুখখন কুমুঠা কৰি কথা কোৱা একো নোকোৱা ক'ত যোৱা কি কৰা মই একোৱে গম নাপাওঁ মা মই আপোনাক কিবা বেয়া ব্যৱহাৰ কৰিছোঁ কিবা কাম কৰিবলৈ দিছোঁ বেয়া কথাবোৰ বেয়া ব্যৱহাৰ নকৰাকৈও ক'ব পাৰি আৰু অন্তৰত আঘাত পোৱা কথা চিঞৰ বাখৰ নকৰাকৈ ক'লেও আঘাত পায় তুমি মোৰ মাৰ লগত ঠিক তেনেকুৱাই কৰিছা মোৰ মাৰ নিচিনা সহজ সৰল মানুহ এজনী তুমি মেণ্টেলি টৰ্চাৰ কৰিছা মই জানিছিলোঁৱেই মই জানিছিলোঁ দুখবিলাক শেষত মোৰ গাতেই পৰিব কাৰণ তোমাৰ কাৰণে তোমাৰ ঘৰৰ মানুহখিনি আটাইতকৈ আপোন লাগিলে পত্নীকেই বেয়াকৈ ক'বা কিন্তু ঘৰৰ মানুহবিলাক পোৱা আৰু দেৰি কৰিব নালাগে শুন তই কাইলৈকে থৈ আহিব আরে মোৰ ভাত বনোৱা হৈ গ'ল বোলা খোৱা গৈ না খাও মোৰ ভাত খাবলৈ মন যোৱা নাই কিয় কি হ'ল তোমাৰ তোমাক এনেকুৱা কথা নক'বলৈ আগতে মনা কৰি থোৱা আছে
মেঘা, অন্তত তোমাৰ কাৰণে নহ'লেও বাবুৰ কাৰণে ভাত খাবলৈ বোলা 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 উঠা উঠা উঠাচোন। কি হ'ল তোমাৰ? মোৰ প্ৰতি তোমাৰ মৰম দেখি ভাল লাগিল, কিন্তু তুমি মোক ভাত খাবলৈ মতা নাই। বাবুৰ বাবে যে ভাত খোৱাটো প্ৰয়োজন, সেইবাবেহে তুমি মোক ইমান মৰমেৰে ভাত খাবলৈ জোৰ কৰি আছা। এম আই ৰং? তুমি ড্ৰিংকছ কৰিছা? কিয় কৰিছা কোৱাই মেঘা? এইখন ঘৰত সোমোৱা দিন ধৰি আজিলৈকে ডাইনিঙৰ পৰা আধা খোৱাকৈ উঠি যোৱাৰ কোনো ৰেকৰ্ড নাছিল। আৰু বা কি কি সহ্য কৰিবলগীয়া হয়। ভাতটো খাব নিদিলে শুবলৈ দিবানে? পাব নালাগে, মইতো এই অৱস্থা চাই থাকিব নোৱাৰো। মা, তই মই তোক বুজি পাওঁ। তই এটা কাম কৰিবি, মোক থৈ আকৌ বল, মই বেয়া নাপাওঁ নহয়। মা, তই কিয় তেনেকে কৈছ? তই থাকিলে মই কিয় কষ্ট পাম কচোন? মাক থাকিলে সন্তানৰ মুখৰ উজ্জ্বলতা বাঢ়ে, কিন্তু তই দিনে দিনে শেতা পৰিছ, মইতো এই মুখ চাই থাকিব নোৱাৰো। মা, তই থকাৰ বাবেহে মই ঠিক আছো, তই নাথাকিলে মই আৰু কষ্ট পালোহেঁতেন। কাৰণ তই মোক বুজি পাৱ, মোৰ মনৰ অৱস্থাও অকল তই বুজি পাৱ। বৰ্তমান সময়ত তোৰ বাহিৰে মোৰ মনৰ অৱস্থা বুজা আন কোনো মানুহ নাই। মই সব কথা পাহৰি তোমাৰ ভালৰ বাবে চিন্তা কৰি আছো। আৰু মোৰ ভালৰ বাবে চিন্তা কৰিবলৈ গৈ তুমি মোৰ কথাই পাহৰি গৈছা। তুমি কেৱল নিজে সুখী হোৱাটো বিচাৰিছা। তাৰমানে মই সুখী হোৱাটো তুমি নিবিচাৰা? মেঘা, মোৰ ধাৰণা কেতিয়াও ভুল হ'ব নোৱাৰে। মোৰ ধাৰণা মতে তুমি বহুত তললৈ নামি গৈছা। কি কণমানি কেঁচুৱাটো থাকোঁতে তুমি মদৰ গিলাচ হাতত লৈছা? কেৱল মিনময় ফোনটো অহাৰ লগে লগে, মিনময় কথা মনলৈ অহাৰ লগে লগে তোমাৰ মন তাৰ ওচৰ পালেগৈ। মোৰ কথা নাভাবি, সেই কণমানি কেঁচুৱাটোৰ কথা নাভাবি তুমি তাৰ স্মৃতিত মদৰ গিলাচ হাতত লৈছা? মই কাৰো স্মৃতিত মদৰ আশ্ৰয় লোৱা নাই।
মই যদি ড্রিঙ্ক কৰিছো হেয়া একমাত্র তোমার বাবে ড্রিঙ্কস কৰিবলে মই তো তোমাক অখান্তি কৰি থকা নাই মই সব কথা পাহৰি তোমার ভালৰ বাবে চিন্তা কৰি আছো আৰু মোৰ ভালৰ বাবে চিন্তা কৰিবলে গৈ তুমি মোৰ কথাই পাহৰি গৈছা তুমি কেৱল নিজে সুখী হোৱাটো বিচাৰিছা তাৰ মানে মই সুখী হোৱাটো তুমি নিবিচাৰা মোৰ সুখ তোমাৰ সহ্য নহয় আৰু মই তোমাৰ কোনটো কথা পাহৰিছো হা কোনটো কথা পাহৰিছো প্ৰতিটো সময়তে তোমাৰ লগত আছো প্ৰতিটো কথা তোমাৰ কেয়াৰ কৰিছো যিটো কেয়াৰ তুমি মোৰ ল'ব লাগিছিল অথচ মই নীলাজৰ দৰে পুৰুষ এটা হৈও সেই কেয়াৰ তোমাৰ কৰিছো মাত্ৰ কাৰ কাৰণে হা তোমাৰ কাৰণে আমাৰ সংসাৰখন সুখী হোৱাৰ কাৰণে কিন্তু মই নাজানো তুমি কিয় এইবোৰ বাৰে বাৰে কৈ থাকা কিছুমান কেয়াৰে মানুহক শান্তি নিদিয়ে পল হেয়া যেন কেয়াৰ নহয় তোমাৰ মোৰ প্ৰতি এক পুতৌ পুতলা এটা আলমাৰীৰ বিভিন্ন জেগাত থৈ কোঠাটো সজোৱাৰ দৰে তুমি মোক সজাব বিচাৰিছা পুতলা এটাই হাঁহি থাকি সৌন্দৰ্য বঢ়োৱাৰ দৰে মোকো হাঁহি থাকিবলৈ জোৰ কৰি আছা তুমি কি কথা কৈছা তুমি মোৰ লগত যি কৰি আছা সেয়াই কৈ আছো মাথো মনত ৰাখিবা পুতলা এটাৰ দৰে মই নিৰ্জীৱ নহয় যে তোমাৰ মন গলি সজাবা আৰু মন গলি চুক এটাত পেলাই থৈ দিবা মই মানুহ তেজ মঙহৰ সুখ দুখ অনুভৱ কৰিব পৰা এজনী জীয়া মানুহ তুমি কি কথাত তুমি কি চিন্তা কৰি আছা আচলতে আচলতে তুমি মানুহেই হ'ব নোৱাৰা মানুহ খোৱা হ'লে তোমাৰ এনে অদ্ভুত চিন্তা মনলৈ নাহে আচলতে তোমাৰ হৃদয়ে নাই হৃদয় থকা হ'লে মানুহে সঁচা মৰম আৰু ভালপোৱাবোৰক এনেকৈ বেয়া দৃষ্টিয়ে নাচায় নাও ইউ আৰ মেণ্টেলি ডিছঅৰ্ডাৰ্ড এণ্ড মেণ্টেলি ছিক নাই নাই মা আপোনাৰ ল'ৰাক মই আপোনাক থৈ অহাৰ কথা কোৱাৰ পিছত বৰ ভয়ানক পৰিণাম হ'ব প্লিজ মা মই নোৱাৰিম তুমি তাক এইবোৰ কথা নক'বা মোক মাতিছিলে অঁ তোমাৰ লগত মোৰ কথা এটা আছে বহাচোন কওকচোন মা তুমি মোক সহায় কৰিব লাগে মানে তুমি মোক ঘৰত থৈ অহা ব্যৱস্থা কৰিব পাৰিবানে মা ইয়াক কিমানবাৰ কৈ আছো যে মোক ঘৰত থৈ আহ ঘৰত থৈ আহ নাই তাৰ কাণত কথাটো নুসোমায় নাই নাই মা আপোনাৰ ল'ৰাক মই আপোনাক থৈ অহাৰ কথা কোৱাৰ পিছত বৰ ভয়ানক পৰিণাম হ'ব প্লিজ মা মই নোৱাৰিম তুমি তাক এইবোৰ কথা নক'বা মই পোৱা হ'লে কেতিয়াবা অকলে ঘৰ ওলালোগৈহেঁতেন তুমি মোক কেৱল গাড়ীত উঠাই থোৱা ব্যৱস্থা কৰিলেই হ'ব মই পাৰিম তাৰ পাছত এওঁ গম পালে বৰ বেয়া কথা হ'ব মা
মই তা শান্তিৰ বাবে এনেকৈ যাবলৈ ওলাইছো। তুমি তা সুখৰ কাৰণে এইখিনি ক'ব নোৱাৰিবানে? মই তোমাক এই কথাটোৰ বাবে কেতিয়াও বিপদত নেপেলাম বোৱাৰী। আপুনি যাব পাৰিব জানো মা? গাড়ী যোৰহাটলৈকেহে যায়, তাৰ পৰা মাজুলীলৈকে কেনেকৈ যাব? পবিনক ফোন এটা কৈ দিলে সি যোৰহাটতে ৰৈ থাকিব। বাৰু মই চিন্তা কৰি চাওঁ দিয়ক। প্ৰবীণ ছাৰ হয়নে? হয় কোৱা। মই মানে মৃন্ময়ৰ ৱাইফ শিখাই কৈছো। নমস্কাৰ। মানে মা আমাৰ ইয়াতে আছে নহয়? মা কাইলে তেজ ওপৰত ঘৰলৈ যাব বিচাৰিছে। হয় নেকি? হয়। আপুনি যদি বেয়া নাপায় যোৰহাটলৈকে আহিব নেকি? পাৰিবনে? ঠিক আছে বাৰু। থেংক ইউ ছাৰ। আৰু ৰাখিছোঁ দিয়া। মা, মা আপোনাৰ কথামতেই কামটো কৰি দিছোঁ, কিন্তু মা পিছত যাতে মোৰ একো বিপদ নহয়। সপোনত সাজি জীৱনে মৰণে পোৱালে